মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোক সকলো কুশলে আছা। আমি এটা নতুন পাঠলৈ আগবাঢ়ি গৈছোঁ। এই নতুন পাঠটোত আমি আলোচনা কৰিম টিচু কলা। আমি ইতিমধ্যে জানিছোঁ জীৱৰ দেহ কোষৰ জৰিয়তে তৈয়াৰ হৈছে, জীৱৰ দেহ কোষেৰে গঠিত। এককোষী জীৱৰ ক্ষেত্ৰত একমাত্ৰ কোষটোৱেই জীৱটোৰ সকলোখিনি জীৱন কাৰ্য নিৰ্বাহ কৰে। উদাহৰণস্বৰূপে আমি এমিবা জীৱৰ কথা কৈছোঁ, নহয়নে বাৰু? এমিবাৰ কথা কৈছোঁ। এমিবা জীৱটোৰ এটাই মাথোন কোষ। এমিবা জীৱটোৱে এই এটা কোষেই চলন, খাদ্যগ্ৰহণ, কোষীয় গেছৰ পৰিবহণ বা ৰেচন ইত্যাদি সকলোখিনি জীৱন কাৰ্য সমাধা কৰিব পাৰে। অৰ্থাৎ এটা কোষেই গোটেই কাৰ্যবোৰ নিয়ন্ত্ৰণ কৰে। কিন্তু সকলোবোৰ জীৱৰ দেহ এটা মাথোন কোষেৰে গঠিত নহয়। বহুকোষী জীৱৰ ক্ষেত্ৰত কোষৰ সংখ্যা এটাতকৈ অধিক, এটাতকৈ যিহেতু অধিক গতিকে কোষবোৰে কামবোৰ ভাগ বতৰা কৰি লয়। অৰ্থাৎ কোষবিলাকে নিৰ্দিষ্ট এটা কাৰ্য সমাধা কৰিবৰ কাৰণে গোট হয়। গোট হৈ এক বিশেষ ধৰণৰ বৈশিষ্ট্যতা আহৰণ কৰে। যেতিয়া এটা সমষ্টি গঠন হয়, এইটো কিহৰ সমষ্টি হ'ল? কোষৰ সমষ্টি। আৰু কিহৰ কাৰণে এই সমষ্টি বা সংঘবদ্ধটো হ'বলগীয়া হ'ল? ইয়াৰ কাৰণটো হ'ল এই সমষ্টি বা সংঘবদ্ধটোতো হৈছে এটা নিৰ্দিষ্ট কাৰ্য সমাধা কৰিবৰ বাবে। কোষবোৰ লগ হৈছে কিয়? কোষবোৰ লগ হৈছে মাথোন এটা নিৰ্দিষ্ট কাৰ্য সমাধা কৰিবৰ বাবে। অৰ্থাৎ কোষবোৰে এটা নিৰ্দিষ্ট কাৰ্য সমাধা কৰিবৰ বাবে সংঘবদ্ধ হৈছে। এই যিটো সংঘবদ্ধ এটা নিৰ্দিষ্ট কাৰ্যৰ বাবে যেতিয়া বেলেগ বেলেগ কেইবা প্ৰকাৰৰ কোষ লগ লাগি এটা সমষ্টিৰ সৃষ্টি কৰে, তেতিয়া আমি তাক কোষৰ কলা গঠন হৈছে বুলি কওঁ। আৰু কোষবোৰ এনেধৰণেৰে সংঘবদ্ধ হয় যে ই নিৰ্দিষ্ট কাৰ্যটো দক্ষতাৰে সম্পন্ন কৰিব পাৰে। আমাৰ মানুহৰ দেহটোৰ ক্ষেত্ৰতেই হওক, মানৱ দেহটোৰ ক্ষেত্ৰতেই বিভিন্ন ধৰণৰ কাৰ্য কৰিবলগীয়া হয়। যেনে খোজকঢ়াৰ কাৰণে চলন, চলনৰ কাৰণে পেশীবোৰ আছে, পেশীৰ কিছুমান কলাৰ গঠন হয়, ইহঁতে সংকোচন আৰু প্ৰসাৰণৰ জৰিয়তে কাৰ্য সম্পাদন কৰে। স্নায়ুতন্ত্ৰ আছে আমাৰ, স্নায়ু কোষবোৰে এইবোৰ আমাৰ দেহৰ বিভিন্ন অংগত থকা স্নায়ু কোষবোৰে কি কৰে? স্নায়ু প্ৰেৰণাবোৰ সংগ্ৰহ কৰে, সংগ্ৰহ কৰি এইবোৰ আমাৰ মগজুলৈ প্ৰেৰণ কৰে। মগজুত আকৌ এইবোৰ বিশ্লেষণ হয়, বিশ্লেষণ হোৱাৰ পিছত এইবোৰ আকৌ আহি আমাৰ বিভিন্ন অংগলৈ যায় আৰু সেইমতে কাৰ্যটো সমাধা হয়। ঠিক সেইদৰে ৰক্ত কলা আছে, তেজৰ কলা, তেজ এবিধ কলা। তাত ৰক্তৰ মূল কাম হ'ল অক্সিজেন সৰবৰাহ কৰা, আমাৰ আহাৰখিনি কঢ়িয়াই লৈ যোৱা, হৰমনখিনিও কঢ়িয়াই লৈ যোৱা। ঠিক আৰু বৰ্জিত পদাৰ্থসমূহকো তেজে আমাৰ দেহৰ পৰা উলিয়াই নিয়াত সহায় কৰে। এইটো মানৱ শৰীৰৰ ক্ষেত্ৰত, উদ্ভিদৰ ক্ষেত্ৰতো আছে এনেকুৱা বিভিন্ন ধৰণৰ প্ৰক্ৰিয়া আছে। উদ্ভিদৰ ক্ষেত্ৰত আমি যদি কওঁ, উদ্ভিদৰ ক্ষেত্ৰতো এনেকুৱা বহুতো কলা আছে। যেনে উদ্ভিদৰ ক্ষেত্ৰতো আহাৰ পৰিবহণৰ কাৰণে কিছুমান কলা আছে, এইবোৰ সংবহন কলা, ফ্লয়েম কলা, জাইলেম কলা, আমি নামবোৰ হয়তো শুনিছোঁ, নহয়নে বাৰু? ঠিক সেইদৰে উদ্ভিদৰ ক্ষেত্ৰত যেনেকৈ আহাৰ পৰিবহণ কৰিবৰ কাৰণে কলা আছে, সেইদৰে উদ্ভিদটোক সুৰক্ষা প্ৰদান কৰিবৰ কাৰণে, উদ্ভিদৰ কোষবোৰক সুৰক্ষা প্ৰদান কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ সংঘবদ্ধভাৱে কলা হৈছে। অৰ্থাৎ আমি কলা বুলি ক'লে কম, কলাৰ সংজ্ঞাটো যদি আমাক ক'বলৈ কোৱা হয়, তেতিয়াহ'লে কলা বুলি ক'লে আমি ক'ম এটা নিৰ্দিষ্ট শৈলীৰে সজ্জিত হৈ উৎকৃষ্ট কাৰ্যদক্ষতাৰে
কোনো কাম সমাধা করা কুশৰ সমষ্টিকে আমি কম কলা। কি বুলি ক'লো? নির্দিষ্ট শৈলীৰে সজ্জিত হৈ উৎকৃষ্ট কাৰ্যদক্ষতাৰে এটা কোনো কাম সম্পন্ন করা কুশৰ সমষ্টিকে আমি কম কলা। এইবোৰৰ ভিতৰত উদাহৰণ হিচাপে আমি ক'ব পাৰো তেজৰ কথাকে কৈছোঁ, তেজ এটা কলা। ফ্লোইং উদ্ভিদৰ কথাকে কৈছোঁ, উদ্ভিদৰ খাদ্য পানী পৰিবহণ কৰা কলাটো হ'ল ফ্লোইং। তেজী কলা, আমি খোজকঢ়া কলাবোৰ চলনৰ লগত। এইবাৰ আমি চাওঁ নিৰ্দিষ্ট শৈলীৰে উৎকৃষ্ট কাৰ্যদক্ষতাৰে নিৰ্দিষ্ট শৈলীৰে সজ্জিত হ'ব কলাবোৰ, এটা বিশেষভাৱে সজ্জিত হৈ থাকিব আৰু উৎকৃষ্ট কাৰ্যদক্ষতাৰে কোনো কাম যেতিয়া সম্পন্ন কৰিব তেতিয়া কি তাত তেনেধৰণৰ কুশৰ সমষ্টিকে আমি কম কলা। অৰ্থাৎ কোষবোৰ কি হয়, এটা নিৰ্দিষ্ট কামৰ বাবে গোট খায়। ধৰিব পাৰিছোঁ নহয়, কোষবোৰ এটা নিৰ্দিষ্ট কামৰ বাবে গোট খায়, গোট খায় আৰু এটা বিশেষ সংগঠনৰ সৃষ্টি কৰি লয়, আৰু যিটো সংগঠনেই কোষটোক সেই কাৰ্যটো সমাধা কৰিব পৰাকৈ এক শৈলী প্ৰদান কৰে আৰু উৎকৃষ্ট কাৰ্যদক্ষতাতে ভালভাৱে অতি উৎকৃষ্ট ৰূপত এই যিটো কামৰ বাবে সংগবদ্ধ হৈছে সেই কামটো সম্পন্ন কৰিব পাৰে। চ' কলা বুলি ক'লে আমি গম পাইছোঁ কলাৰ গঠনটো কেনেকৈ হৈছে, ধৰিব পাৰিছোঁ জীৱদেহৰ কোনো এক নিৰ্দিষ্ট কাৰ্যৰ বাবে জড়িত কোষবিলাক সদায় এক নিৰ্দিষ্ট সমষ্টি হিচাপে থাকে। অৰ্থাৎ এটা নিৰ্দিষ্ট কাম সমাধা কৰিবৰ বাবে জীৱদেহৰ নিৰ্দিষ্ট স্থানত কোষবিলাক একেলগে গোট খাই থাকে আৰু এনেদৰে কোষবিলাক নিৰ্দিষ্ট শৈলীৰে সজ্জিত হৈ গঠন যিটো গঠন কৰে, নিৰ্দিষ্ট শৈলীৰে যিটো গঠন হয় সেই গঠনটোৱে হৈছে কলা টিছু। এতিয়া আমি চাওঁ উদ্ভিদ আৰু প্ৰাণীৰ কলা, এইটো প্ৰশ্নলৈ যাওঁ। উদ্ভিদ আৰু প্ৰাণীৰ কলা একেনে? ইতিমধ্যে আমি উদ্ভিদৰ ক্ষেত্ৰত আৰু প্ৰাণীৰ ক্ষেত্ৰত ভিন্ন ভিন্ন ধৰণৰ অংগতন্ত্ৰ দেখিছোঁ। গতিকে উত্তৰত আমি ক'ম যে উদ্ভিদৰ কলা আৰু প্ৰাণীৰ কলা একে নহয়। উদ্ভিদৰ কলাবিলাকে আন কলাক সহায়ক হিচাপে কাম কৰে, উদ্ভিদৰ কলাই কি কৰে আন কলাক সহায়ক হিচাপে কাম কৰে আৰু ইহঁতৰ বেছিভাগ কলাই মৃত কলা। উদ্ভিদৰ ক্ষেত্ৰত, উদ্ভিদৰ ক্ষেত্ৰত মৃত কোষেও জীৱিত কোষৰ দৰেই শাৰীৰিক শক্তি কিন্তু প্ৰদান কৰিব পাৰে। গতিকে উদ্ভিদৰ যিবোৰ কলা আছে সেইবোৰ কলা বেছিভাগ কলাই কিন্তু মৃত কলা, কিন্তু মৃত কলা হ'লেও ইহঁতেও কিন্তু উদ্ভিদজোপাক শাৰীৰিক শক্তি প্ৰদান কৰিব পাৰে। প্ৰাণীৰ যিবোৰ কলা, প্ৰাণীৰ কলাবোৰ সজীৱ কলা, লিভিং, জীৱিত কলা, জীয়াই থাকে, জীৱিত কলা, সজীৱ কলা। অৰ্থাৎ উদ্ভিদৰ কলা আৰু প্ৰাণীৰ কলাৰ বৈশিষ্ট্যৰ বিষয়ত যদি আমি প্ৰভেদ যদি আমি চাবলৈ যাওঁ তেনেহ'লে প্ৰথমতেই এটা প্ৰভেদ আহি পৰে, সেইটো হ'ল উদ্ভিদৰ কলাবিলাক বেছিভাগেই মৃত কলা, ইহঁতৰ মৃত যদিও ইহঁতে কিন্তু জীৱিত কোষৰ দৰেই শাৰীৰিক শক্তি উদ্ভিদক প্ৰদান কৰিব পাৰে। আনহাতেদি প্ৰাণী কলাবোৰ সজীৱ আৰু জীৱিত কলা। চ' প্ৰথম ডিফাৰেঞ্চ এটা আমি পাই গ'লোঁ। ইয়াৰ পিছত আমি পাম উদ্ভিদ কলাৰ বৃদ্ধি এটা নিৰ্দিষ্ট অংশত সীমাবদ্ধ হৈ থাকে, নিৰ্দিষ্ট অংশ কিছুমান থাকে, যেনে আগ অংশত থাকিব, কাণ্ডৰ আগত থাকে, শিপাৰ আগত থাকে, এনেধৰণৰ এটা নিৰ্দিষ্ট অংশত সীমাবদ্ধ ৰূপত থাকে। কিন্তু প্ৰাণীৰ ক্ষেত্ৰত এনেধৰণৰ নহয়, প্ৰাণীৰ ক্ষেত্ৰত এই কাৰ্যটো নহয়। অৰ্থাৎ উদ্ভিদৰ কলা বৃদ্ধি এটা নিৰ্দিষ্ট অংশতে সীমাবদ্ধ হৈ থাকে, কিন্তু প্ৰাণীৰ কলাৰ ক্ষেত্ৰত বৃদ্ধি ক্ষেত্ৰতে হ'ব পাৰে, সেইটো এটা পাৰ্থক্য ধৰি ল'ব পাৰিছোঁ নাই জানো। এইবাৰ আমি চাওঁ উদ্ভিদৰ একেখিনি কলাই জীৱনজুৰি বিভাজিত হৈ থাকে, তাৰমানে একেখিনি কলাই বাৰে বাৰে বিভাজিত, বাৰে বাৰে বিভাজিত হৈ গৈ থাকে। বিভাজনক্ষম কোষবোৰ দেহৰ কোনো এক বিশেষ স্থানত সীমাবদ্ধ হৈ থাকে,
ইয়াৰ ওপৰত ভিত্তি কৰিয়েই উদ্ভিদৰ কলাবোৰক ভাজক কলা আৰু স্থায়ী কলা হিচাপে ভাগ কৰা হৈছে। এইটো মনত কৰিবলগীয়া কথা। তাৰমানে আমি যদি চাওঁ উদ্ভিদৰ কলাখিনি গোটেই জীৱন জুৰি বিভাজিত হৈ থাকে, একেখিনি কলাই বিভাজনক্ষম পোকবোৰে দেহৰ এটা কোনো নিৰ্দিষ্ট অংশতে সীমাবদ্ধ হৈ থাকে। ইয়াৰ ওপৰত ভিত্তি কৰিয়েই উদ্ভিদ কলাক প্ৰধানতঃ দুটা ভাগত ভাগ কৰি লোৱা হৈছে, ভাজক কলা আৰু স্থায়ী কলা। উদ্ভিদৰ ভাজক কলা কোনবোৰ? মেৰিষ্টেমেটিক টিছুছ, উদ্ভিদৰ বৃদ্ধি কেৱল মাত্ৰ কিছুমান বিশেষ অঞ্চলত সংঘটিত হয়, এই অঞ্চলটো বিভাজনক্ষম কলাৰে গঠন হৈছে। এই কলাবোৰক আমি কৈছোঁ ভাজক কলা। স্থান অনুসৰি ভাজক কলাক তিনিটা প্ৰকাৰৰ পোৱা গৈছে, এপিকেল মেৰিষ্টেম, লেটাৰেল মেৰিষ্টেম আৰু ইণ্টাৰকেলাৰী মেৰিষ্টেম। অগ্ৰস্থ ভাজক কলা, পাৰ্শ্বীয় ভাজক কলা আৰু নিবেশিত ভাজক কলা, এই তিনিটা স্থান অনুসৰি। অৰ্থাৎ স্থান মানে ক'ত থাকিব, নহয় জানো? অগ্ৰস্থ মানে ধৰিব পাৰিছা, আগংশত থাকিব, পাৰ্শ্বীয় মানে কাষত থাকিব, নিবেশিত ভাজক কলা। প্ৰাৰম্ভিক অৱস্থাত ভাজক কলাৰ পৰা উৎপন্ন হোৱা কোষবোৰ বিভাজনক্ষম হয় আৰু লাহে লাহে বিভাজন ক্ষমতাটো নাইকিয়া হৈ যায়। যেতিয়া বিভাজন ক্ষমতাটো নাইকিয়া হৈ যায় তেতিয়া দুখ পায়, তেতিয়া লাহে লাহে এই ক্ষমতা লোপ পোৱাৰ পিছত ইহঁত ৰূপান্তৰিত হয়। প্ৰাৰম্ভিক অৱস্থাত ভাজক কলাৰ পৰা যিবোৰ উৎপন্ন হোৱা কোষবোৰ বিভাজনক্ষম হৈ থাকে, লাহে লাহে বিভাজন ক্ষমতাটো নাইকিয়া হৈ যায়, নিৰ্দিষ্ট এটা সময় পোৱাৰ পিছত এই অৱস্থাটো লোপ পায়, এটা বেলেগ অৱস্থালৈ ৰূপান্তৰিত হৈ পৰে। এতিয়া প্ৰথমতে আমি চাওঁ উদ্ভিদৰ দেহত ভাজক কলাবোৰ ক'ত ক'ত আছে, অগ্ৰস্থ ভাজক কলাবোৰ। অগ্ৰস্থ ভাজক কলাবিলাক উদ্ভিদৰ কাণ্ড আৰু শিপাৰ একেবাৰে অগ্ৰ অংশত থাকে, একেবাৰে আগত থাকে, আগ্ৰ অংশত থাকে। আৰু অগ্ৰ অংশত থাকি কাণ্ড আৰু শিপাৰ দৈৰ্ঘ্য বৃদ্ধিৰ বাবে সহায় কৰে। ক'ত থাকে? কাণ্ড আৰু শিপাৰ দৈৰ্ঘ্য বৃদ্ধিত সহায় কৰে। ছবিটো তোমালোকে ধৰিব পাৰিছা, এইটো অগ্ৰস্থ ভাজক কলা, আগত থাকে। অগ্ৰ অংশত থাকি কি কৰে? ইহঁতে কাণ্ড আৰু শিপাৰ অগ্ৰ অংশত থাকি, কাণ্ড আৰু শিপাৰ অগ্ৰ অংশত থাকি দৈৰ্ঘ্য বৃদ্ধিৰ বাবে ইহঁতে বাৰে বাৰে বিভাজনক্ষম হয় আৰু সিমানেই, যিমানেই বিভাজনক্ষম হ'ব সিমানেই দৈৰ্ঘ্যটো বৃদ্ধি। পাৰ্শ্বীয় ভাজক কলা, পাৰ্শ্বীয় ভাজক কলাক কেম্বিয়াম বুলিও কোৱা হয়। পাৰ্শ্বীয় ভাজক কলাবোৰ উদ্ভিদৰ দেহৰ কলেবৰ বৃদ্ধি কৰে, অৰ্থাৎ শকত কৰি দিয়ে। উদ্ভিদটো চাৰিওফালে থাকে, লাহে লাহে উদ্ভিদক শকত কৰি লৈ যায়, কলেবৰ বৃদ্ধি কৰে। ইহঁতৰ কাম হৈছে উদ্ভিদৰ দেহৰ কলেবৰ মানে শকত কৰি যায়, বৃদ্ধি কৰি যায়। নিবেশিত ভাজক কলা, নিবেশিত ভাজক কলাবিধ উদ্ভিদৰ পাতৰ ঠাৰিৰ গুৰিত বা গা গছৰ গাঁঠিৰ কাষত অৱস্থিত হয়। এইকেইটা হ'ল চিত্ৰটোত চোৱাচোন তোমালোকে, এইকেইটা ধৰিব পাৰিবা। অগ্ৰস্থ ভাজক কলাখিনি একেবাৰে আগংশত আছে, নিবেশিত ভাজক কলাবোৰ কাণ্ডৰ গাঁঠিৰ লগত থাকিব বা পাতৰ ঠাৰিৰ গুৰিত থাকিব, আৰু পাৰ্শ্বীয় ভাজক কলা উদ্ভিদৰ, ইয়াত কেম্বিয়াম বুলিও কওঁ আমি এইবোৰক, ইহঁতৰ দেহৰ, ইহঁতৰ মূল কামটো হ'ল দেহৰ কলেৱৰটো বৃদ্ধি কৰি দিয়া। স্থায়ী ভাজক কলা, ভাজক কলাবিলাক পিছলৈ বিভাজন ক্ষমতা হেৰুৱায়, এইটো কথা আমি ইতিমধ্যে জানিব পাৰিছোঁ, নহয় জানো? ভাজক কলাবিলাকে পিছলৈ বিভাজন ক্ষমতা হেৰুৱায় আৰু হেৰুৱাৰ পিছত ইহঁত স্থায়ী কলালৈ ৰূপান্তৰিত, স্থায়ী কলাত পৰিণত। এই প্ৰক্ৰিয়াত ভাজক কলাৰ কোষবোৰে স্থায়ী আকাৰ এটা ধাৰণ কৰে আৰু নিৰ্দিষ্ট শৈলীৰে এক নিৰ্দিষ্ট কাৰ্যৰ বাবে জড়িত হৈ পৰে। এই প্ৰক্ৰিয়াটোক ডিফাৰেঞ্চিয়েশ্যন, বিভেদন প্ৰক্ৰিয়া বুলি কোৱা হয়। ভাজক কলাৰ বিভেদনৰ পৰাই পৰৱৰ্তী সময়ত বেলেগ বেলেগ স্থায়ী কলাবোৰ পোৱা যায়। এইবোৰক সাধাৰণতে আমি সৰল স্থায়ী কলা আৰু জটিল স্থায়ী কলা হিচাপে ভাগ কৰি লৈছোঁ।
স্থায়ী কলাবোৰ হ'ল, পাৰ্মানেণ্ট টিচুছবোৰ হ'ল ভাজক কলাৰ বিভাজন ক্ষমতা হেৰুৱা পিছত যিটো ৰূপলৈ কলাবোৰ পৰিৱৰ্তন হয় সেইবোৰে হৈ গৈ স্থায়ী কলা। অৰ্থাৎ ভাজক কলাৰবিলাকে বিভাজন ক্ষমতা হেৰুৱাৰ পিছত ইয়াত স্থায়ী কলাত ৰূপান্তৰিত হৈ পৰে। এইটো হ'ল ডিফাৰেঞ্চিয়েশ্যন, বিভেদন প্ৰক্ৰিয়া, আৰু ইয়াৰ পৰাই সৰল স্থায়ী কলা আৰু জটিল স্থায়ী কলাৰ সৃষ্টি হয়। সৰল স্থায়ী কলাবোৰ যেনে পেৰেনকাইমা কলা, কলেনকাইমা কলা আৰু স্কেৰেনকাইমা কলাৰ গঠন। জটিল স্থায়ী কলাবোৰৰ ভিতৰত প্ৰধানকৈ জাইলেম আৰু ফ্লয়েম কলা, এই দুবিধ কলাৰ সংগঠন। প্ৰথমতে আমি সৰল স্থায়ী কলা, চিম্পল পাৰ্মানেণ্ট টিচুছ, ইয়াৰ বিষয়ে অকণমান কথা জানিম। সৰল স্থায়ী কলাবোৰৰ ভিতৰত প্ৰধানকৈ হ'ল পেৰেনকাইমা, তাৰ বিষয়ে প্ৰথমে অকণমান কথা আলোচনা কৰিলোঁ। পেৰেনকাইমাবোৰ কি? পেৰেনকাইমা কলাবোৰ ইহঁত প্ৰাৰম্ভিক কলাৰ গঠন, ইহঁতৰ প্ৰাৰম্ভিক কলাৰ গঠন কোষবিলাকৰ কেইশাৰীমান লগ হৈ বন্ধনটো হয়, এইখিনি পেৰেনকাইমা কলা। আৰু ইহঁত স্থায়ী কলা, ইহঁত স্থায়ী কলা, ইয়াত পেৰেনকাইমাৰ গঠন দেখুওৱা হৈছে। পেৰেনকাইমা কলাৰ চিত্ৰটো চোৱা, ইয়াৰ গঠনবোৰ দেখিছা নিশ্চয় তোমালোকে, ইহঁতৰ গঠন এনেধৰণৰ। প্ৰাৰম্ভিক কলাৰ গঠন, ইহঁতৰ কোষবিলাকৰ কেইশাৰীমান লগ হৈ এনেকৈ কোষবোৰ কেইশাৰীমান শাৰী শাৰীকৈ লগ হৈ পিনে বন্ধনটো হয়। আৰু এইবোৰ স্থায়ী কলা। ইহঁতৰ প্ৰধান বৈশিষ্ট্য হ'ল এই কলাবোৰৰ কোষবেৰখন পাতল হয় আৰু বিশেষত্ববিহীন, বিশেষবোৰ সজীৱ কোষ হয়, সজীৱ লিভিং জীৱিত কোষ। কোষবোৰ পাতলকৈ সজ্জিত হৈ থাকে বাবে কোষ মধ্যৱৰ্তী স্থান থাকে, কোষবোৰ পাতলকৈ সজ্জিত হৈ থাকে গতিকে ইহঁতৰ কোষ মধ্যৱৰ্তী স্থান থাকে। কোষবোৰ পাতলকৈ সজ্জিত হৈ থাকে বাবে কোষ মধ্যৱৰ্তী স্থান থাকে। ইহঁতৰ মূল কাম হৈছে উদ্ভিদক শক্তি প্ৰদান কৰা। শক্তি প্ৰদান কৰাটোৱেই হ'ল পেৰেনকাইমা কলাৰ মূল কাম। শিপা আৰু কাণ্ডৰ যিবোৰ পেৰেনকাইমা, ইহঁতে খনিজ লৱণ বা পুষ্টি আৰু পানী সঞ্চিত কৰি ৰাখে। এইখিনি হ'ল পেৰেনকাইমা কলাৰ গঠন, পাঠত ধুনীয়াকৈ আছে, আমি চালে ধুনীয়াকৈ ধৰিব পাৰিম। এইবাৰ ক্লৰেনকাইমা কলাৰ গঠন বুজিছোঁ। ক্লৰেনকাইমা কিছুমান সৰল স্থায়ী কলাৰ কোষবোৰত পত্ৰশৰীত থাকে, তেনেবোৰ পেৰেনকাইমা কোষক আমি ক্লৰেনকাইমা বুলি কওঁ। কি থাকে? পত্ৰশৰীত থাকে, ক্লৰফিল থাকে, তেনেবোৰ কোষক আমি ক্লৰেনকাইমা বুলি কওঁ। বায়ু কলা এবিধ কোৱা হয়, বায়ু কলা। বায়ু কলাবোৰ কি? জলজ উদ্ভিদৰ ক্ষেত্ৰত, জলজ উদ্ভিদৰ ক্ষেত্ৰত পেৰেনকাইমা কোষবিলাকৰ মাজত যথেষ্ট বেছিকৈ কোষ মধ্যৱৰ্তী স্থান থাকে বাবে উদ্ভিদজোপা পানীত উপঙি থকাত সহায়ক। এনেধৰণৰ পেৰেনকাইমা কোষক বায়ু কলা বুলি কোৱা হয়। ধৰিব পাৰিছেনে? কি থাকে? কোষ মধ্যৱৰ্তী স্থান বহুত থাকে, যথেষ্ট থাকে, যথেষ্ট পৰিমাণৰ কোষ মধ্যৱৰ্তী স্থান থাকে, আৰু তাত কি সোমাই থাকে? বায়ু সোমাই থাকে। যিহেতু বায়ু সোমাই থাকে গতিকে জলজ উদ্ভিদজোপা পানীত ডুব নোযোৱাকৈ উপঙি থাকিবলৈ সহায়ক, সেইকাৰণে ইহঁতক বায়ু কলা বুলিও কোৱা হয়। এইবাৰ আহোঁ কলেনকাইমা কলেনকাইমা উদ্ভিদৰ স্থিতিস্থাপকতা গুণটো। উদ্ভিদ এজোপা বতাহ বৰষুণত এনেকৈ হালি যায় কিন্তু ভাঙি নাযায়, আকৌ আগৰ ঠাইলৈ গুচি আহে, নাই জানো? এনেকৈ হালি যাব, বতাহ বৰষুণে হালি যায় কিন্তু আগৰ ঠাইলৈ গুচি আহে। এতিয়া উদ্ভিদৰ এইটো গুণ হ'ল স্থিতিস্থাপকতা গুণ। উদ্ভিদৰ এই স্থিতিস্থাপকতা গুণটো হ'ল কলেনকাইমা কলাৰ বাবে সম্ভৱপৰ হৈছে। এইবিধ কলাক আমি কলেনকাইমা বুলি কওঁ। ইয়াৰ মূল কামটো হ'ল স্থিতিস্থাপকতা প্ৰদান কৰা। ইহঁতে কি কৰে? উদ্ভিদজোপাক শাৰীৰিক শক্তি প্ৰদান কৰে। উদ্ভিদৰ কাণ্ড পাত বেঁকা হৈ গ'লেও ভাঙি বা চিঙি নোযোৱাকৈ উদ্ভিদজোপাক সুৰক্ষা প্ৰদান কৰিবৰ কাৰণে এই কলাবিধৰ সংগঠন হৈছে, কলেনকাইমা কলাৰ সংগঠন। কলেনকাইমা কলা উদ্ভিদৰ পাতৰ
বৃন্তৰ বহিষ্টকৰ তলত থাকে বা কাণ্ড অংকত থাকি উদ্ভিদক শক্তি প্ৰদান কৰে। ইয়াৰ প্ৰধান বৈশিষ্ট্যখিনি হৈছে ইহঁতৰ কোষবিলাক সজীৱ, দীঘলীয়া দীঘলীয়া, গঠনটো চাব পাৰা, এইবোৰ কলেনকাইমা দীঘলীয়া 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 ধৰণৰ গঠন ধৰিব পাৰিছে তোমালোকে চিত্ৰটোত, নহয় জানো? সজীৱ দীঘলীয়া দীঘলীয়া আৰু কোষৰ চুকবোৰ অনিয়মিতভাৱে ডাঠ হয়, যাৰ কাৰণে স্থিতিস্থাপকতা গুণটো পোৱা যায়। কোষবোৰৰ মাজত যথেষ্ট কোষ মধ্যৱৰ্তী স্থান কম থাকে বা প্ৰায় নাথাকে, গতিকে ইহঁতে সহজতে ভাঙি নোযোৱাকৈ উদ্ভিদৰ পাত বা ঠাল ঠেঙুলি এইবোৰ ভাঙি নোযোৱাকৈ উদ্ভিদজোপাক সুৰক্ষা প্ৰদান কৰিব পাৰে। এইটো কলেনকাইমা কলাৰ গঠন, দীঘলীয়া দীঘলীয়া কোষবোৰ আৰু চুকবোৰ যথেষ্ট ডাঠ, ইহঁতৰ মাজত কিন্তু কোষ মধ্যৱৰ্তী স্থান নাথাকে কোষবোৰৰ মাজত। স্ক্লেৰেনকাইমা কলা কোষ, স্ক্লেৰেনকাইমা কলাৰ বাবেই উদ্ভিদৰ দেহ কঠিন আৰু দৃঢ় হৈছে। ইহঁতৰ কোষবোৰ সাধাৰণতে মৃত কোষবেৰ লিগনিন, এইটো মনত ৰাখিব লাগিব, কোষবেৰ লিগনিন জাতীয় লেকেটা ৰাসায়নিক পদাৰ্থৰ দ্বাৰা গঠিত হৈছে। যিহেতু লিগনিনেৰে পৰিপূৰ্ণ হৈ থাকে বাবে কোষ মধ্যৱৰ্তী স্থান একেবাৰে নাথাকেই, যেনে নাৰিকলৰ বাকলি, এইবোৰ লিগনিন লিগনিন জাতীয় পদাৰ্থ, তাতে লিগনিন থাকে কাৰণে ইহঁত যথেষ্ট দৃঢ় আৰু কঠিন হয়। ইয়াৰ বৈশিষ্ট্যবোৰ উদ্ভিদৰ অংগক দৃঢ়তা প্ৰদান কৰে, শাৰীৰিক শক্তি প্ৰদান কৰে, ইহঁতৰ আকৃতি দীঘলীয়া, এইয়া ধৰিব পাৰিছা তোমালোকে চিত্ৰটো ধৰিব পাৰিছা, ইহঁতৰ আকৃতি দীঘলীয়া দীঘলীয়া আৰু ঠেক। স্ক্লেৰেনকাইমা কলা উদ্ভিদৰ কাণ্ডত পোৱা যায়, পাতৰ শিৰত পোৱা যায়, গছৰ গুটিৰ বাকলি অংশত দেখিবলৈ পোৱা যায়। চিত্ৰটো আগৰ এবাৰ চোৱা, এইখিনি এটা দীৰ্ঘ ছেদত দেখুওৱা হৈছে আৰু এটা প্ৰস্থ ছেদত গঠন চিত্ৰ দেখুওৱা হৈছে। চ' ঠিক আছে, আজি এই পাঠটো আমি আৰম্ভ কৰিছিলোঁ, ইমানখিনি কথা আমি আজি আলোচনা কৰিলোঁ। পৰৱৰ্তী সময়ত ইয়াৰ পিছৰ যিকেইখিনি অংক আছে সেইখিনিলৈ আমি আগবাঢ়ি যাম। চ' থেংকছ ফৰ ৱাটছিং, সকলোৱে ঘৰতে থাকি পঢ়া শুনা চলাই যাব। চ' থেংক ইউ।